হেল্ল' এভৰিৱান, আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰবাৰ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি মই কিদৰে বনালে নিমকিকেইটা মচমচীয়া হয় টিপছসহ সকলোখিনি দেখাই যাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া ব'লক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। নিমকি বনাবৰ বাবে এয়া 2 কাপ ময়দা লৈছোঁ, সোৱাদ অনুসৰি নিমখ লৈছোঁ, আধা চামুচ কালজিৰা লৈছোঁ। এইখিনি এতিয়া ভালদৰে মই হাতেৰে মিক্স কৰি লৈছোঁ। এতিয়া ইয়াত ঘিউ নাইবা ৰিফাইন তেল যোগ কৰি ল'ব। মই ইয়াত ৰিফাইন তেল দিছোঁ আৰু এইখিনি মই এতিয়া ভালদৰে হাতেৰে মোহাৰি ল'ম। এনেদৰে ময়দাখিনিৰ লগত ৰিফাইন তেলটো ভালদৰে হাতেৰে মোহাৰি ল'লে নিমকিকেইটা খুব ধুনীয়া মচমচীয়া হ'ব। এইদৰে মুঠি মাৰিলে মুঠিটো বান্ধ খাব লাগে। ইয়াতকৈ আৰু ঘিউ বা ৰিফাইন তেল ব্যৱহাৰ কৰিব নালাগে। এতিয়া মই ৰুম টেম্পাৰেচাৰত থকা পানী লৈ ডোটো বনাই ল'ম। অলপ অলপকৈ পানী দি এইখিনি ভালদৰে সানি ল'ব। আপোনালোকেতো জানেই নিমকি বনাবলৈ ডোটো অলপ টান হ'ব লাগে, সেইবাবে পানীখিনি অলপ অলপকৈ দি মঠি ল'ব। নিমকি বনাবৰ বাবে আমি আটা যেনেকৈ মঠো তাতকৈ অলপ ডোটো টান হ'ব লাগে। এইখিনি এতিয়া মই 2-3 মিনিটমানৰ কাৰণে মঠি ল'ম। এয়া চাওক, ইমানটো জোখলৈকে মঠি ল'লেই হ'ল। এইখিনি মঠি মই 10 মিনিটৰ কাৰণে থৈ দিছিলোঁ। এয়া মই 10 মিনিটৰ পিছত দেখাইছোঁ। ময়দাখিনি এতিয়া মই এয়া ভাগ কৰি লৈছোঁ আৰু এইখিনি এতিয়া মই ৰুটিৰ আকাৰত বেলি ল'ম। ইয়াতে মই এতিয়া অকণমান ময়দা ছটিয়াই লৈছোঁ। ময়দাখিনি ছটিয়াই আপোনালোকে ৰুটিটো যিমান পাতল কৰিব পাৰে সিমান পাতলকৈ বেলি ল'ব। এয়া মই বেলি লৈছোঁ। এয়া চাওক, মই ৰুটিটো এনেদৰে বেলি ল'লোঁ আৰু ইয়াত এতিয়া মই গোটেই ৰুটিখনতে ৰিফাইন তেল সানি ল'ম। আপোনালোকে ৰিফাইন তেলৰ সলনি ঘিউ ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই ইয়াত ময়দা অলপ ছটিয়াই দিছোঁ। ময়দাখিনি এতিয়া ভালদৰে হাতেৰে মোহাৰি ল'ব। এই পদ্ধতিটো ফ'ল' কৰিলে নিমকিটো খুব ধুনীয়া মচমচীয়া হয়। এতিয়া মই এটা ছাইডৰ পৰা এনেদৰে ৰোল কৰি যাম। এতিয়া এইখিনি কাটি ল'ব। আপোনালোকে যিমানটো সৰু ডাঙৰ কৰিব বিচাৰে সিমানটো ছাইজত কাটি ল'লেই হ'ল। মই বেছি ডাঙৰ কৰিব বিচৰা নাই, গতিকে মই এইটো ছাইজতে গোটেইখিনি কাটি ল'লোঁ। এতিয়া আপোনালোকক ইয়াত দেখাইছোঁ চাওক, ইয়াত ভিতৰত কিমান ধুনীয়াকৈ লেয়াৰ বহি গৈছে। এতিয়া মই এটা এটা কৰি বেলি ল'ম। এইদৰে কাটি লোৱাৰ পিছত এনেকৈ এটা এটাকৈ বেলি ল'ব। এয়া মই বেলি লৈছোঁ। এনেদৰে অলপ পাতলকৈ বেলি ল'ব। কেইটোপালমান ঘি নাইবা ৰিফাইন তেল এনেদৰে সানি লৈ ময়দা এনেদৰে ছটিয়াই দিব। এতিয়া এটা এনেদৰে ভাঁজ কৰি দিব। আকৌ এবাৰ ৰিফাইন সানি ল'ব। ময়দা অলপ এনেদৰে ছটিয়াই লৈ এতিয়া নিমকিৰ আকাৰত ভাঁজ কৰি ল'ব। এয়া মোৰ এটা নিমকি হৈ গৈছে। এতিয়া আৰু এটা প্ৰচেছত মই আপোনালোকক নিমকি বনাবলৈ দেখাবলৈ লৈছোঁ। এয়া মই এটা লাৰু এনেদৰে বেলি ল'লোঁ। ইমানটোকে পাতলকৈ বেলি লৈছোঁ। এতিয়া গিলাচ বা বাতি এটা লৈ এনেদৰে কাটি ল'ব। এয়া মই পুৰিৰ আকাৰত কাটি লৈছোঁ। এয়া চাওক, মোক কাটি লোৱা হৈ গ'ল। এনেদৰে মই কাষৰ অংশখিনি এৰুৱাই লৈছোঁ আৰু এইখিনি পেলাই দি এনেকৈ লাৰু এটা বনাই ল'ব। এতিয়া মই এখন এয়া লৈ লৈছোঁ আৰু মই এনেদৰে বেলি ল'ম। পুনৰ একেটা পদ্ধতিৰে বেলি ল'ব। এখনকৈ গোটেইখিনি বেলি নিমকিৰ শ্বেপ দি ল'ম।
এয়া মই গোটেইখিনি এনেদৰে বনাই ল'লোঁ। এতিয়া মই এখন কেৰাহী গৰম কৰি লৈছোঁ। ইয়াতে মই অলপমান ৰিফাইন তেল দি লৈছোঁ। ইয়াত তেলখিনি অকণমান গৰম হৈ থাকোঁতে মই ইয়াত নিমকিখিনি দি লৈছোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'ব। এতিয়া মই ইয়াত এখন এখনকৈ নিমকিখিনি দি লৈছোঁ। গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিব। এইদৰে কম জুইতে নিমকিখিনি ভাজি ল'ব। নিমকিখিনি ভাজিবলৈ প্ৰায় 10-15 মিনিটমানৰ সময় লাগে। এয়া চাওক, মই এতিয়া নিমকিখিনি লুটিয়াই দিছোঁ। এনেদৰে ইলুটি সিলুটিকৈ নিমকিখিনি কম জুইতে ভাজি থাকিব। এইটো পদ্ধতিত নিমকি বনালে নিমকিখিনি খুব ধুনীয়াকৈ মচমচীয়া হয়। এনেদৰে গোটেই নিমকিখিনি মই কম জুইতে ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া দেখিছে, নিমকিখিনি খুব ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই এই গোটেইখিনি তেলৰ পৰা নমাই ল'ম। এতিয়া একে পদ্ধতিৰে মই বাকী থকা নিমকিখিনিও ভাজি ল'ম। এয়া চাওক, মই এতিয়া নিমকি এটা ভাঙি দেখাই দিছোঁ। কিমান ধুনীয়া মচমচীয়া হৈছে। এনেদৰে আপোনালোকেও ঘৰতে বনাই নিমকি খাব পাৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। যদি ৰেচিপিটো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।